আইনক লৈ ইমান সচেতন হৈ আছে, তেখেতৰ সময়ত তেনেকুৱা হ'বলৈ কোনো মানে তেনেকুৱা নাই। তাত আমিতো আছোঁ, তাত মানে ইয়ে আছে, বিধায়কসকল ওলাই সন্মুখত আছে, ইমান মানুহৰ হেঁচা, পিছফালৰ পৰা হেঁচা পৰাৰ কাৰণে মানুহ কিছু ওলাই আহিলে, কিন্তু কোৱাৰ পিছততো লগে লগে চব পিছুৱাই গ'ল। নহয় জানো এইবাৰ লখিমপুৰ লোকসভাতে আটাইতকৈ ৰেকৰ্ড সংখ্যক নাই চবতে, মানে এতিয়া ক'ত কম, মানে একে শোণিতপুৰতো একে হৈ গৈ আছে। মইতো ভাবোঁ যে শোণিতপুৰে গোটেই অসমতে ইতিহাস সৃষ্টি কৰিব। একে অৱস্থা ডিব্ৰুগড় লোকসভাত আছে, একে অৱস্থা যোৰহাট লোকসভাত আছে, একে অৱস্থা কাজিৰঙা লোকসভাত আছে। ফাৰ্ষ্ট ফেজত 5টা নিৰ্বাচন হৈ আছে, 5টাতে ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটৰ প্ৰাৰ্থী বিপুল ভোটত জয়। এইদৰে যদি হৈ থাকে কংগ্ৰেছৰ কি দেখিছে ভৱিষ্যত? বিৰোধী অসমত থাকিব, কংগ্ৰেছ মিউজিয়ামত থাকিব। যাৰ যি চিন্তা, এই চিন্তা অনুযায়ী ৰাইজে আশীৰ্বাদ দিব। ভুলতাকৈ বিৰোধী একলগ হৈছে, প্ৰত্যাহ্বান জনাব নোৱাৰিব, মানে শুদ্ধ চিন্তা কৰিলে ৰাইজৰ আশীৰ্বাদ পাব। আৰু মই ভাবোঁ যে আজিৰ দিনত ৰাইজৰ আশীৰ্বাদ ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ লগত আছে। চাওক, নগাঁওটোতো ফাৰ্ষ্ট ফেজত নাই, মই ফাৰ্ষ্ট ফেজৰ কথা পাতি আছোঁ। ফাৰ্ষ্ট ফেজত কোনো প্ৰত্যাহ্বান নাই, ছেকেণ্ড ফেজতো কোনো প্ৰত্যাহ্বান নাই, থাৰ্ড ফেজতো কোনো প্ৰত্যাহ্বান নাই। ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা, তৃণমূল পৰ্যায়ৰ কাৰ্যকৰ্তা, মানুহে টিভিত কথা কৈ ভাল পায়, মানুহে পেপাৰত মানে প্ৰেছ কনফাৰেন্স কৰি ভাল পায়, কিন্তু আজি ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা, তৃণমূল পৰ্যায়ত কাৰ্যকৰ্তা বুথে বুথে বিঅ'পি আছে, বুথে বুথে মানুহৰ লগত জনসম্পৰ্ক হৈ আছে, ঘৰত গৈ আছে, পতাকা দি আছে, ইস্তাহাৰ দি আছে, মানুহৰ পৰা আশীৰ্বাদ লৈ আছে। মই ভাবোঁ যে অভূতপূৰ্ব উৎসাহ ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মীৰ মনত আছে। তাৰ কাৰণটো হ'ল যে এটা পজিটিভিটি আছে, যে আমি কাম কৰাৰ পিছত 10 বছৰৰ খতিয়ান লৈ ৰাইজৰ মাজত গৈ আছোঁ, আমি কৰা কামৰ খতিয়ান দি ৰাইজৰ আমি আশীৰ্বাদ লৈ আছোঁ। মোদীৰ নাম, মোদীৰ কাম, মুখ্যমন্ত্ৰীৰ নাম, মুখ্যমন্ত্ৰীৰ কাম ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটে সহায় কৰে। বহুতে কৈছে গৌৰৱ গগৈ যদি কিবা কাৰণত উজনিত যোৰহাটত জিকে, উজনিত বিজেপিৰ কাৰণে সাংঘাতিক বিপদ বাঢ়িব। এই 5টা সিটততো মই কোনো প্ৰত্যাহ্বান দেখা নাই। তাৰপিছত যদি আপুনি আৰু বেলেগ প্ৰশ্ন কৰে, মোৰ ক'ব লগা একো নাই। বিজেপি নিৰংকুশ জয় অসমত বৰ্তমানটো এইটোৱে আছে দাদা, যিটো দেখিছোঁ এইটোহে কৈছোঁ।